কামৰ পৰা আহিছিলোঁ, চাইছোঁ ছোৱালীজনী কান্দি আছে, সোমালোঁ, কৈছে বোলে এনেকুৱা এনেকুৱা ছোৱালীজনীকো মাৰিলে। তাৰপিছত মই দাঙি মেলি নিলোঁ হস্পিটেলত, মেডিকেল কৰিলোঁ, কৰি মেলি আকৌ ঘৰলৈ নিলোঁ। ঘৰলৈ লৈ গ'লোঁ, তেতিয়া বাইদেউক কৈছোঁ, বাইদেউ কৈছে কি যে বোলে মই নাই মৰা। তাৰপিছত বাইদেউক দম দিছোঁ, মুখে পাগল ছাগল কৈছে, সেইকাৰণে মই আজি মানুহ গোটাবলগীয়া হ'ল। ছোৱালীজনী কান্দি আছিলে, এনে ভোক পাইছে বুলি কৈছে, এই বুকুত পাইছে, হাতত মাৰিছে, এনেকুৱা পিঠিত মাৰিছে। ছোৱালীজনী একো কৰা নাই বোলে, ইয়াত আহি সুধিছোঁ বোলে, ছোৱালীজনী পঢ়ি লিখি আছিলে, সি সোমাই পিনে বোলে বাইদেউকেইটাই চাহ খাইছিলে বোলে, সি গৈ সোমাই বোলে মাৰিছে। মোক বোলে তহঁতি একো কৰিবই নোৱাৰিবি, হিলাবই নোৱাৰিবি বোলে, মোৰ বহুত ওপৰৰ পৰা হাত আছে বোলে, মই বোলে ইয়াত বোলে ধ্বংস কৰি দিম বোলে। অঁ, তাৰপিছত এই বাইদেউজনী কৈছে বোলে মই ফচাই দিম এতিয়া, সেনেকৈ কৈ আছে বাইদেউজনীক, এই হেৰি ডাঙৰ বাইদেউজনীক কৈ আছে। মই আমি বিচাৰিছোঁ যে এইগৰাকী বাইদেউ ইয়াক থাকিব নালাগে, কেলৈ আমাৰ ল'ৰা ছোৱালী ভয় কৰিছে স্কুল আহিবলৈ, নপঢ়ো কৈছে, সদায় মাৰি থাকে, আৰু পৰাটো যদি কৰে তেতিয়াও মাৰে, আৰু নপৰাটো কৰিলেও মাৰে, আৰু ক'ব যে পাগল আছে নেকি তহঁতি, পাগল আছে, আৰু সদায় চিনেমা চাই থাকে। আমি চাইছোঁ বাৰু, বাকী বাইদেউ পঢ়াই থাকে, চিনেমা চাই থাকে, আৰু কিবা এটা সুধিবলৈ গ'লে হৈ পাগল বোলে, ঘৰৰ পৰা কৰি নাই অহা, সেনেকৈ কয়, আৰু মাৰে, বহীটো মাৰে, বহি ফালি দিয়ে, সেনেকৈ কৰে। ৰাতিপুৱা স্কুলৰ কথা ক'লে নেযাওঁ নেকি বোলে, আজি কৰবী বাইদেউ আহিব মাৰিব, সেনেকৈ কয়। মই বোলে হেৰি এনেকুৱা কৰিম বোলে, মোক কোনো কৰিবই নোৱাৰিব, কোনো মোক খিলাবই নোৱাৰিব, হয়তো কালি কাৰোবাক মাৰি গুচি যাব, আমিতো একো কৰিব নোৱাৰিম, আমি ঘৰত থাকিম, ইয়াত থাকিব ল'ৰা ছোৱালী। এতিয়া কালি ছোৱালীজনীক মাৰিলে বাকী বাইদেউ গমেই নাপায়, যেতিয়া ছোৱালীজনী কান্দি কান্দি কিবা হৈ গৈছে তেতিয়াহে গম পাইছে। অঁ, আজি এই দ্বিতীয় শ্ৰেণীৰ ছোৱালী এজনী জোনমণি বৰা, জোনমণি ভূমিজ নামৰ ছোৱালীজনীক কালি মানে মাৰিলে কৰবী মহন্ত, কৰবী মহন্তই মানে ভালকৈ দুখ পোৱাকৈ মাৰিলে। মৰাৰ পিছত হস্পিটেললৈ নিয়া হ'ল তাইক, হস্পিটেললৈ নিয়াৰ পিছত ডক্টৰ আহিলে, ডক্টৰে মোক আপত্তি দিলে, আহিছে কি হ'ল, তেতিয়া সেই বাইদেউকো মাতিলে, বাইদেউৱে ক'লে যে মই ছোৱালীজনী চিনিয়ে নাপাওঁ, মই নাই মৰা নহয়, ৰীনাক্ষী বাইদেউহে মাৰিলে, সেইটো বুলি ক'লে। তাৰপিছত এতিয়া স্কুলৰ পৰিস্থিতি একদম আগষ্ট মাহৰ পৰা একদম তাই মানে পৰিৱেশ মানে বিনষ্ট কৰি আছে, আমাৰ ক্লাছ কৰিবলৈও মানে মন নাযায়, আৰু তাইক মই কিবা এটা ক'লে মানে তাই মোক মানে উল্টাই পেলাই চাকৰি খাই দিম বুলিয়ে কয়, ভয় লাগে আকৌ, তাই কোন পাকত কি কৰি দিব আমি নাজানো নহয়, আৰু তাইক কিবা এটা ক'লে তাই উল্টাই মুখে উল্টাই উল্টাই কিবাকিবি কয়, মাৰধৰ কৰে। মাৰধৰ কৰাৰ পিছতো মই তথাপিতো কওঁ নেমাৰিবা বুলি, তাই তেতিয়া কয় যে মই চিনিয়ে নাপাওঁ, ক'ত মাৰিছোঁ, ৰীনাক্ষী বাইদেউহে মাৰে, এনেকৈ বুলি কয়, মোক কয় আপুনিহে মাৰিছে, চাকৰি খাই দিম, পূৰা পিটি দিম বোলে, পিটি দিম বুলি কয়, গোটেইকেইজনীকে মাষ্টনী বোলে, আটাইকেইজনীকে পিটিম, ৰান্ধনীকো পিটিম বোলে, চিনি পোৱা নাই বোলে মোক, এনেকৈ বুলি কয়। চিন্তা হৈছে মানে মোক বাৰুকৈ ভয়ো লাগিছে, কিজানি তাই পিছফালৰ পৰা মোক কিবা এটা কৰি দিয়ে। মোক বোলে তহঁতি একো কৰিবই নোৱাৰিবি, হিলাবই নোৱাৰিবি বোলে, মোৰ বহুত ওপৰৰ পৰা হাত আছে বোলে, মই বোলে ইয়াত বোলে ধ্বংস কৰি দিম বোলে। অঁ, তাৰপিছত এই বাইদেউজনীক কৈছে বোলে মই ফচাই দিম এতিয়া, সেনেকৈ কৈ আছে বাইদেউজনীক, এই হেৰি ডাঙৰ বাইদেউজনীক কৈ আছে। মই আমি বিচাৰিছোঁ যে এইগৰাকী বাইদেউ ইয়াক থাকিব নালাগে, কেলৈ আমাৰ ল'ৰা ছোৱালী ভয় কৰিছে স্কুল আহিবলৈ, নপঢ়ো কৈছে, সদায় মাৰি থাকে, আৰু পৰাটো যদি কৰে তেতিয়াও মাৰে, আৰু নপৰাটো কৰিলেও মাৰে, আৰু ক'ব যে পাগল আছে নেকি তহঁতি, পাগল আছে, আৰু সদায় চিনেমা চাই থাকে। আমি চাইছোঁ বাৰু, বাকী বাইদেউ পঢ়াই থাকে, চিনেমা চাই থাকে, আৰু কিবা এটা সুধিবলৈ গ'লে হৈ পাগল বোলে, ঘৰৰ পৰা কৰি নাই অহা, সেনেকৈ কয়, আৰু মাৰে, বহীটো মাৰে, বহি ফালি দিয়ে, সেনেকৈ কৰে। ৰাতিপুৱা স্কুলৰ কথা ক'লে নেযাওঁ নেকি বোলে, আজি কৰবী বাইদেউ আহিব মাৰিব, সেনেকৈ কয়। মই বোলে হেৰি এনেকুৱা কৰিম বোলে, মোক কোনো কৰিবই নোৱাৰিব, কোনো মোক খিলাবই নোৱাৰিব, হয়তো কালি কাৰোবাক মাৰি গুচি যাব, আমিতো একো কৰিব নোৱাৰিম, আমি ঘৰত থাকিম, ইয়াত থাকিব ল'ৰা ছোৱালী। এতিয়া কালি ছোৱালীজনীক মাৰিলে বাকী বাইদেউ গমেই নাপায়, যেতিয়া ছোৱালীজনী কান্দি কান্দি কিবা হৈ গৈছে তেতিয়াহে গম পাইছে। অঁ, আজি এই দ্বিতীয় শ্ৰেণীৰ ছোৱালী এজনী জোনমণি বৰা, জোনমণি ভূমিজ নামৰ ছোৱালীজনীক কালি মানে মাৰিলে কৰবী মহন্ত, কৰবী মহন্তই মানে ভালকৈ দুখ পোৱাকৈ মাৰিলে। মৰাৰ পিছত হস্পিটেললৈ নিয়া হ'ল তাইক, হস্পিটেললৈ নিয়াৰ পিছত ডক্টৰ আহিলে, ডক্টৰে মোক আপত্তি দিলে, আহিছে কি হ'ল, তেতিয়া সেই বাইদেউকো মাতিলে, বাইদেউ ক'লে যে মই ছোৱালীজনী চিনিয়ে নাপাওঁ, মই নাই মৰা নহয়, ৰীনাক্ষী বাইদেউহে মাৰিলে, সেইটো বুলি ক'লে। তাৰপিছত এতিয়া স্কুলৰ পৰিস্থিতি একদম আগষ্ট মাহৰ পৰা একদম তাই মানে পৰিৱেশ মানে বিনষ্ট কৰি আছে, আমাৰ ক্লাছ কৰিবলৈও মানে মন নাযায়, আৰু তাইক মই কিবা এটা ক'লে মানে তাই মোক মানে উল্টাই পেলাই চাকৰি খাই দিম বুলিয়ে কয়, ভয় লাগে আকৌ, তাই কোন পাকত কি কৰি দিব আমি নাজানো নহয়, আৰু তাইক কিবা এটা ক'লে তাই উল্টাই মুখে উল্টাই উল্টাই কিবাকিবি কয়, মাৰধৰ কৰে। মাৰধৰ কৰাৰ পিছতো মই তথাপিতো কওঁ নেমাৰিবা বুলি, তাই তেতিয়া কয় যে মই চিনিয়ে নাপাওঁ, ক'ত মাৰিছোঁ, ৰীনাক্ষী বাইদেউহে মাৰে, এনেকৈ বুলি কয়।
মোক কয় আপুনিহে মাৰিছে, চাকৰি খাই দিম, পুৰা পিটি দিম বোলে, পিটি দিম বুলি কয়। গোটেইকেইজনীকে মাছজনী বোলে, আটাইকেইজনীকে পিটিম, ৰান্ধনীকো পিটিম বোলে, চিনি পোৱা নাই বোলে মোক, এনেকৈ বুলি কয়। চিন্তা হৈছে মানে মোৰ বাৰুকৈ ভয়ো লাগিছে, কিজানি তাই পিছফালৰ পৰা মোক কিবা এটা কৰি দিয়ে,